মাটি খান্দি দিছে বৰফৰ আজি বহুত দিনৰ মূৰত ইউটিউবত ভিডিঅ' বনাব লৈছোঁ। বহুত দিনৰ পৰা ইউটিউবৰ পৰা ব্ৰেক লৈ আছিলোঁ, এতিয়া আজি আকৌ নতুনকৈ ষ্টাৰ্ট কৰিব লওঁ। আজি এমাহমানৰ আগত চাগে বনাইছিলোঁ আপোনালোকক কোলা পাহাৰ দেখুৱাম বুলি, আজি দেখুৱাম আপোনালোকক বগা পাহাৰ। এতিয়া বগা পাহাৰ চাবলৈ আমি এতিয়া অৰুণাচল যাব লাগিব, এতিয়া গৈ থাকোঁ বলক আমি অৰুণাচললৈ। আৰু আজি জাৰ্ণিটোত মোৰ লগত আছে আমাৰ ভাইটি, আন এটা ভাইটি আজি লৈ আহিছোঁ ইয়াক ধৰি মেলি। এতিয়া আমি দুইটাই যাম এতিয়া বগা পাহাৰ চাবলৈ। দেখিছে আমি ইয়াত ৰৈছোঁ, ইয়াত আমি এতিয়া ফিউল আপ কৰিব লৈছোঁ, ফুল টেংকি কৰি যাম। এতিয়া ভৰাম, এতিয়া এইটো XP95 ভৰাম, XP95 যিহেতু নেকি ভাল। ফিউল আপ কৰিলোঁ, এতিয়া ফিউল 95 ভৰালোঁ আৰু এয়া আছোঁ কাটা একদম পুৰা ফুল, একদম পুৰা জাৰ্ণি কৰি ভাল লাগিব। গাইছ দেখিছে আমি এতিয়া ডুমডুমা টাউন পাই গ'লোহি, এতিয়া ডুমডুমা আৰু একদম পুৰা স্পীডত অহা কাৰণে জল্দি পাই গ'লোঁ। তাৰপৰা এতিয়া ডুমডুমা পাৰ হৈ ৰূপাই পাৰ হৈ হলা সতীয়া, তাৰপৰা ৰয়িং, তাৰপৰা মায়'দিয়া, এইটো হৈ গ'ল আমাৰ ডেষ্টিনেশ্যন, মানে আমাৰ ৰোডটো, ডেষ্টিনেশ্যন ৰোডটো হৈ গ'ল। এতিয়া বলক গৈ থাকোঁ আমি। গাইজ আমি পাই গ'লোহি বৰ্তমান ঢলা, ঢলা মানে তিনিআলিটো পাৰ হৈছোঁ ঢলা টাউন ডুমডুমালৈ। এতিয়া অলপ আগত পামগৈ আমি কি বুলি কয় এখন আমাৰ ভূপেন হাজৰিকা সেইটো ঢলা শদিয়া ব্ৰিজখন, যিখন মানে এছিয়াৰ ভিতৰত ছেকেণ্ড লংগেষ্ট ব্ৰিজ আৰু ইণ্ডিয়াৰ ফাৰ্ষ্ট আছিলে। আৰু এতিয়াতো ইণ্ডিয়াৰ লংগেষ্ট ব্ৰিজখন মুম্বাইৰ ব্ৰিজখন হ'ব, মুম্বাইৰ যিখন ব্ৰিজ আছিলে। এতিয়া আপোনালোকে চাই গৈ থাকক ভিউবিলাক, চাওক কি বঢ়িয়া ভিউ। সৰিয়হ খেতি কৰি আছে, ৰাস্তা চক কি বঢ়িয়া ৰাস্তা, মানে ইয়াত গৈ ভাল লাগে। আৰু এই ৰাস্তাটো ইমান বঢ়িয়াকৈ বনোৱা আৰু এটা কাৰণ আছে, কাৰণ এই ৰাস্তাটো সদায় বৰ্ডাৰ ৰোড অৰ্গেনাইজেশ্যন মানে সমুকে ব্ৰুৱে বনায়, আৰু ব্ৰুৱে বনোৱা ৰাস্তা সদায় ভাল হ'বই লাগিব মানে। এতিয়া আপোনালোকে একদম পুৰা ৱেষ্টাৰ্ণ ভিউ উপভোগ কৰক। এতিয়া আমি ব্ৰিজখন পাম আৰু, এতিয়া এই ভিউখিনি বহুত মজা লাগে, মানে এইবিলাক ছুইজাৰলেণ্ডৰ ৰাস্তাত গৈ থকাৰ নিচিনা লাগে। আৰু দলংখন চাগে আগে, দলংখনটো পালোহিয়ে ভূপেন হাজৰিকা সেতু, দলংখন পোৱাৰ আগত এই ষ্টপেজখিনি আছে, ইয়াত পুলিচ চেক আছে, সেইটো কাৰণে এই ষ্টপেজটো আছে। এতিয়া আপোনালোকে বুক কৰক আমাৰ ইণ্ডিয়াৰ ছুইজাৰলেণ্ড। এই এৰিয়াটোত যে নৰখি পিনে মানে থাকিব নোৱাৰি সেইটো এতিয়া চাওক, এইটো হৈ গ'ল ঢলাৰ মাজুলী। আমি ইয়াত এনেই এতিয়া একবাৰ ৰখি লৈছোঁ,
तार पिसत आको एदा आगले गय थिम एदा भिउ बिलाक माने बहुत मजा लागे ओ आमा अनजन युट्युबर लग पाइ गेलो आमा बखंड दाक लग पाइ गेलो आइ दा आइ दा बखंड दा फॅमिली लगर आहिसे पाई गलो सफाखा टाउन पूबफाले टाउन है सफाखा टाउन तार पास सुमामगे रोईंग भाई आम दुटा इतना आगत गए चाह खा लगे होटल अलग भगर लगे दुटा इतना चाह खा लगे तो आम पाई अरुणाचल आसाम बॉर्डर और ये देखिसे गेट और इतना लिखा है रोईंग 23 किलोमीटर मायदिया जो आम डेस्टिनेशन 78 और बाकी वेलकम टू अरुणाचल लोअर दिहिंग भैली डिस्ट्रिक्ट पड़े एन सम्मुख थका सरफिज दुटा आम आम पास बना ललो पास लगे आम 60 रुपीज इतना आम गई थको बैक हे आगत खड़ा है आम पाई गलो मेका आगत पाम रोईंग पाम पाम तरप आगत पहाड़ अलग अलग भिजिबल से पहाड़ आम बहुत दूर देखी आसोब टीपी सब कि धुनिया टीपी बरफ ब्यूटी आगत पहाड़ और एफ टाउन और ये बॉर्डर रोड अर्गेनाइजेशन बना रास्ता कि धुनिया धुनिया रास्ता चाय लगन गेट लिखा वेलकम टू रोईंग स्टॉप पुलिस चेक अलग तो आगत गए रोईंग टाउन मेन टाउन पा मानने ये रोईंग है बार ये रोईंग बुलिये कह आसमें Yes, this is last and first township of Arunachal Pradesh, Bihar, the lower Dingili district. This is the first town. This is the town. This is the viewpoint. This is the Mayodhya Pass. This is the place of Anini. Anini is the place of Anini. This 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 is beautiful Rowing Town, the first town of Arunachal Pradesh. Rowing Town, Arunachal border par humai kam se kam 23 kilometer man harisor ekhon Rowing Town pai. Harisor e last ekhon e hoy gelo Arunachal plain town, ito side le ahile. Aro tar upor jiman jam sob pahar jam. Rowing Town e kilometer etio dekhai ase bise. ये पाई गलो 750 तो बॉर्डर रोड टास्क फोर्स नाइस अच्छा यार ऊपर एखने रोईंग मेन टाउन रोईंग मार्केट सार्केट इते आसार पीछते आम डायरेक्ट पहाड़ ऊपर थीम मायदिया जा पहाड़ पर एकाधा रास्ता दिए जाए चाय चाय जा एकदम बढ़िया भिओ नजारा पाए पाए गई थी Wow, what a beauty! This is the beauty of Assam and Northeast India. Not Assam, Arunachal Pradesh. This is the beauty of Northeast India and India. Ami eja allah bagot goye just mane he kon dekhi chana allah bagot goye eja uthi jam eja ami pahar upor le. Or pahar tu ba dekhi se pahar bisoy pa shuru hoba amar pura zigzag rasta. Ekdom pura OP rasta, OP gaming bhaka kobra kore. मायदिया आम डेस्टिनेशन तो ये आसे देखा मायदिया 54 तक बाकी आसे हुनली जाए आनीनिले 227 किलोमीटर मा कसम तार पास हुनली इटालियन तार पास आनीनी 88 178 और 227 किलोमीटर कि आम डेस्टिनेशन ऊर तो है 54 किलोमीटर मायदिया ठीक है इतना गई आसो मायदिया अलग देर आगत 2 किलोमीटर आम पहाड़ों पर
এতিয়া আমি পাহাড়ৰ এটা এটা ৰাস্তাতে উঠি গৈ থাকিম। তাৰপৰা এইখন হৈ গ'ল ব্ৰিজখন, আৰু ইয়াত এইটো এটা ধুনীয়া পিকনিক স্পট হয়, পিকনিক স্পট হয়, মানুহে ইয়াত পিকনিক খাবলৈ আহে। মই গোটেই যিমান হিন্দুতে ওলাই আছে, আমি ইয়াতে অলপ দেৰি ৰওঁ এতিয়া, আৰু ৰৈ লৈ এতিয়া আমি ফটোশ্বুট কৰোঁ। এইখন হৈ গ'ল ৰয়িং ব্ৰিজখন, আৰু এইফালে ওপৰত এইটো পাহাৰ, পাহাৰৰ ওপৰতে মায়'দিয়া আছে, আমি য'ত যাম। আৰু এইফালে কাৰেণ্ট, এইখন হয় নৈখন, নৈখনৰ মানে অকল এটা সৰু সোঁত এটাহে বৰ্তমান আছে, কিন্তু চাউণ্ড হ'লে মই একদম ইয়াৰ পৰা শুনা পাইছোঁ একদম পূৰা ঝৰ ঝৰ ঝৰ। ইয়াত মানে কি হৈ গ'ল, নৈবিলাকৰ কাৰেণ্টটো বহুত বেছি মানে। এই বুচক কি নাজাৰা বে, কি ভিউ, একদম মানে বহুত দিনৰ মূৰত ওলাই আহিছোঁ, ভিডিঅ' কৰিবলৈ অহা নাছিলোঁ, এতিয়া মানে কি নাজাৰা চব, কি নাজাৰা ভাইটিয়ে পুৰা কিবা বেগৰ পৰা কি উলিয়াইছে, পানী উলিয়াইছে, হে পানী চানী আমি খাব লাগিব। অহ, আমি পানী বটল আনিব পাহৰি গ'লোঁ নহয়। আমি পাহাৰৰ পৰা একা বেকা ৰাস্তাত উঠি গ'লোঁ, এতিয়া আমি ওপৰলৈ গৈ থাকিম। ইয়াত স্পীড লিমিটটো দেখাই দিছে 20 কিলোমিটাৰ পাৱাৰ, বেছি স্পীডত উঠিব নোৱাৰিম মানে, সেইটো এটা কথা। কাৰণ আমি ক্লাইম কৰা মিটাৰটো মই চাই আহিছিলোঁ, পাহৰি থাকিলোঁ, মানে কমচে কম কিমান 6000 মান ক্লাইম কৰিম, 6000 মান দেখিলে, টাৰ্ণিং আৰু ক্লাইম্বিং ৰাইজে দেখিলে নাই, দেখিলে নাই। আৰু এটা এইটো এটা চক, ক্লাইম এণ্ড টাৰ্ণ, আটাইতকৈ ভয়ংকৰ টাৰ্ণিংটো পাৰে হয় ইয়াত। এতিয়া মই বেছি গিয়াৰত চলাব নোৱাৰিম, আপোনালোকে ৰাস্তা প্লেন দেখিছে হয়, কিন্তু এইটো মানে ক্লাইম্বিং হয়তো, সেইকাৰণে বেছি স্পীডত চলাব নোৱাৰোঁ বাইক এতিয়া, বেছি স্পীডত চলাব নোৱাৰোঁ। আৰু ইয়াত পানীৰ ব্যৱস্থা কেনেকৈ কৰিছে চক চৰকাৰে, সুবিধা কিন্তু কিছু কৰি দিছে দেই। এইটো এতিয়া আমি 3 নম্বৰ গিয়াৰত ওপৰলৈ উঠি উঠি গৈ আছোঁ। আৰু আৰু এটা কথা, মই যে আগতে আজি 3 বছৰমান আগতে আহিছিলোঁ, তেতিয়া বাৰু আমি গাড়ীত আহিছিলোঁ, যেতিয়া আমি 3 বছৰ আগতে আহিছিলোঁ তেতিয়া মই মন গৈছিলোঁ যিমান আমি পাহাৰৰ ওপৰলৈ উঠি গৈ থাকিম আমাৰ উশাহ ইমান চুটি হৈ গৈ থাকিব, মানে কি হৈ যায় আমাৰ অক্সিজেন লেভেলটো যথেষ্ট কমি কমি গৈ থাকে। আৰু আমি মায়'দিয়াৰ পৰা অৱশ্যে নামি আহোঁতে বাৰু সিমান চিন্তা কৰিব দৰকাৰ নাই, কাৰণ কেলৈ মায়'দিয়াৰ পৰা যেতিয়া নামি আহিম আমি গিয়াৰ ইঞ্জিনটো ষ্টাৰ্ট কৰি, মানে গিয়েৰটো নলগালেও একো নাই বা ইঞ্জিন ষ্টাৰ্ট নকৰিলেও একো নাই নেকি, একদম পূৰা নামি আহি থাকিম। কিমান ডাউন হৈ গৈছে, এফালে ডাউন হৈ গৈছে, এফালে নাজাৰা চব,